এবাৰ আহিছো দৰং আৰু উদালগুৰি জিলাৰ এটা বৃহৎ কেলেংকাৰীৰ কাহিনী লৈ দুয়োখন জিলাৰ মাজৰে বৈ যোৱা ননৈ নৈ মঠাউৰি নিৰ্মাণত বৃহৎ কেলেংকাৰী হোৱাৰ অভিযোগ উঠিছে দৰং উদালগুৰিৰ প্ৰধান নদী খনৰ দুয়োপাৰৰ মঠাউৰি নিৰ্মাণত ৰাজ্য চৰকাৰে ধৈৰ্য কৰিছিল 87 কোটি টকাৰ বৃহৎ ধনৰাশি খগেন কুছ অনুপম কনষ্ট্ৰাকচন প্ৰাইভেট লিমিটেড মেছাজ ষ্টাৰ কনষ্ট্ৰাকচন মেছাৰ্ছ এছ এ এণ্টাৰপ্ৰাইজে লাভ কৰিছিল ইয়াৰ ঠিকা কিন্তু ঠিকাদাৰী প্ৰতিষ্ঠানকেইটাই প্ৰাককলন মতে কাম নকৰি ধন লুণ্ঠন কৰাৰ অভিযোগ আনিছে জিলা দুখনৰ বাসিন্দাসকলে ননৈনৰ মথাউৰি নিৰ্মাণত বৃহৎ কেলেংকাৰী ঠিকাদাৰী প্ৰতিষ্ঠানে কাম নকৰাকৈ লুটিছে ধন দৰং আৰু উদালগুৰি জিলাৰ বুকুৰ মাজেৰে বৈ অহা এইখন হ'ল ননৈ নৈ বাৰিষা হ'লেই এই ননৈ নৈয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰে জলসম্পদ বিভাগৰ লুণ্ঠন ৰাজ এতিয়া পোহৰলৈ আহিছে আৰু তথ্য জনাৰ অধিকাৰ আইনৰ দ্বাৰাই গম পোৱা গৈছে জলসম্পদ বিভাগে কিমান লুণ্ঠন কৰি আছে আৰু দৰং আৰু উদালগুৰি জিলা চুই যোৱা এটি নৈ হৈছে ননৈ নৈ আৰু সেই ননৈ নৈৰ খহনীয়া প্ৰতিৰোধ বা ইয়াৰ বানপানী প্ৰতিৰোধৰ বাবে এটা মথাউৰি নিৰ্মাণ কৰিছিল প্ৰায় 87 কোটি টকা ব্যয় সাপেক্ষে কিন্তু সেই মথাউৰি এতিয়া ফুটুকাৰ ফেনত পৰিণত হৈছে আৰু এইবাৰ বাঢ়নী পানী আহোঁতেও এই মথাউৰিৰ ওপৰেৰে পানী বৈ গৈছে যিকোনো ঠাইত যিকোনো মুহূৰ্তত ননৈয়ে চিঙে মথাউৰি দৰং আৰু উদালগুৰিৰ অধিবাসীসকলৰ বাবে ননৈ নৈ যিদৰে আপোন তেনেদৰে ননৈ নৈক দুয়োখন জিলাৰ চকুৰো বুলিও কোৱা হয় কিয়নো বছৰ বছৰ ধৰি ননৈৰ সংহাৰী বানত দুয়োখন জিলাৰ লোকসকল বিস্তৰ ক্ষতিৰ সন্মুখীন হৈ আহিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পাছতেই ননৈ নৈৰ দুয়োপাৰৰ মথাউৰি নিৰ্মাণৰ সিদ্ধান্ত লোৱা হয় 2022-23 বৰ্ষত ননৈৰ দুয়োপাৰৰ মথাউৰি নিৰ্মাণৰ বাবে ধাৰ্য কৰে 87 কোটি টকা জলসম্পদ বিভাগে সেই অনুসাৰে আহ্বান কৰে নিবিদা এই নিবিদাৰ ভিত্তিত কেইবাটাও ঠিকাদাৰী প্ৰতিষ্ঠানে লাভ কৰে 87 কোটি টকীয়া ঠিকা খগেন কোচ অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেড মেছাৰ্ছ ষ্টাৰ কনষ্ট্ৰাকচন মেছাৰ্ছ এজ এ এণ্টাৰপ্ৰাইজ এই 4 প্ৰতিষ্ঠানে লাভ কৰে ঠিকা ইয়াৰ ভিতৰত অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেডেও মথাউৰিৰ সু অংশ আৰু বাও অংশৰ ঠিকা লাভ কৰে ঠিকাৰ প্ৰাককলন মতে মথাউৰিৰ গড় উচ্চতা হ'ব লাগে 3 মিটাৰ অৰ্থাৎ 10 ফুট বহল হ'ব লাগে 6 মিটাৰ অৰ্থাৎ 18 ফুট কিন্তু ঠিকাদাৰী সংস্থাই মাত্ৰ 6 ইঞ্চি ওখ কৰি আৰু পূৰ্বৰ মথাউৰিৰ কাষত অলপ অলপ বালি ছটিয়াই দায়িত্ব সামৰিছিল এটা প্ৰতিষ্ঠানেও প্ৰাককলন মতে যে কাম কৰা নাই সেই তথ্য পোহৰলৈ আনিছে ৰাইজৰ দল আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদালগুৰি জিলা সমিতিয়ে বিতৰ্কিত ঠিকাদাৰী সংস্থা বিশেষকৈ অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেডে ব্যাপক ধন লুণ্ঠন কৰাৰ অভিযোগ আনিছে দল সংগঠনে হয় আমি প্ৰায় ওদালগুৰিৰ ডলাগ্ৰেণ্টৰ পৰা নেশ্যনেল হাইৱেলৈকে খান্দাজানলৈকে আমি তথ্যভিত্তিক অধ্যয়ন কৰিলোঁ নিজে বাইক লৈ ঘূৰিলোঁ দেখিলোঁ ইয়াত আচলতে কিছুমান ঠাইত একেবাৰে মাটি পৰা নাই আৰু ইয়াত যদি দুইকাষে মাটি দিছে মাজত দিয়া নাই কিন্তু আৰু যি 3 মিটাৰ ইয়াত ওখ হ'ব লাগে আৰু 10 ফুট মোটামুটি আৰু বহল হ'ব লাগে প্ৰায় 18 ফুট কিন্তু ইয়াত দেখিবলৈ পাইছোঁ ছাইডত আপোনাৰ এক ট্ৰেক্টৰকৈ মাটি দি তেখেতসকলে গোটেই ধন আত্মঘাত কৰাৰ কিন্তু এটা ফন্দি পাতিছে মতে হ'ব লাগিছিল যে মথাউৰিৰ যিটো বহল এইটো হ'ব লাগিছিল প্ৰায় 6 মিটাৰ আৰু যিটো উচ্চতা হ'ব লাগিছিল 3 মিটাৰ কিন্তু আপোনালোকে চালে দেখিব ইয়াত এচপৰাও উচ্চতাৰ ক্ষেত্ৰত এচপৰাও তেওঁলোকে মাটি দিয়া নাই আৰু য'ত দিছে বালি মাটি দিয়াৰ ফলত এইটো খহি গৈছে আৰু যাৰ কাৰণে নৈ দাঁতি কাষৰীয়া অঞ্চলত বসবাস কৰা ৰাইজসকলৰ কাৰণে এইটো এটা ভয়াৱহ ভয়াৰ্ত দিনৰ কাৰণে তেওঁলোক সাজু হৈ থাকিবলগীয়া নিচিনা পৰিস্থিতি স্থানীয় ৰাইজেও এনেদৰে পালমৰা মথাউৰি নিৰ্মাণৰ কামত ধিক্কাৰ দিছে খৰালি মাহ কৈছিল না খৰালি মাহ হয় মাটি কিমান দিলা মাটি ওপৰত দিয়া নাই মাটি আচপৰাও দিয়া নাই ওপৰত এই ছাইডত গাড়ীকে দিছে বালি মাটি তাৰপিছত বৰষুণ খহি গৈছে ৰাতি বিয়াল আমি টোপনি অহা নাই আৰু বহুত ভয় লগা হৈ আছে তাৰপিছত মাথাউৰি ভাঙো ভাঙো অৱস্থায়ে বহুত নিজে যে বস্তা মাৰিছে
হেৰি মহৰীসকলে মাটিও আনিব নোৱাৰোঁ সিহঁতক মাটি অনাৰ পিছত সিহঁতে দুটামান বস্তা মাৰি থৈ পেলাই গৈছে আমি ৰাতিপুৱা টোপনি নামাৰোঁ য'তে পানী বয় ত'তে আমি মাটি দি থাকোঁ ওখ নহ'ল সেনেকৈ থাকি গ'ল সিহঁতে বহুত বেয়া কাম কৰিছে এতিয়া প্ৰশ্ন হ'ল ওদালগুৰি আৰু দৰং জিলাৰ নৈপৰীয়া ৰাইজক বিপদৰ মুখত ঠেলি দিয়া ঠিকাদাৰী প্ৰতিষ্ঠানকেইটাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা ল'বনে দল সংগঠনৰ প্ৰতিবাদী হুংকাৰক দিশপুৰে গুৰুত্ব দিবনে এইসকল নৈপৰীয়া ৰাইজক আশ্বস্ত কৰিব পাৰিবনে বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাই ওদালগুৰিৰ পৰা নিপু কাকতি এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা